নমস্কার ইয়া লাইভৰ ষ্টুডিঅত পৰস্পিতা গোস্বামী এপিডিচিএলৰ পৰীক্ষা কেলেংকাৰী সন্দৰ্ভত সিএম ভিজিলেন্সৰ অভিযান মহানগৰ কেইবাটাও স্থানত পৃথকে পৃথকে চলালে অভিযান পৰীক্ষাত অনিয়মৰ অভিযোগত 10 জনক ইতিমধ্যে কৰা হৈছে গ্ৰেপ্তাৰ বৰ্তমান পলাতক হৈ আছে পৰীক্ষা কেলেংকাৰীৰ মূল অভিযুক্ত হাতীগাঁও লালমাটি ভেটাপাৰা ঘোঁৰামৰা জালুকবাৰীত চলিলে অভিযান কৌশিক দাস বিশ্বজিৎ বৰ্মন জয়ন্ত ডেকা কংকন শৰ্মাক লগত লৈ নিশাৰ ভাগত চলিলে অভিযান জালুকবাৰীত গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মৰত দুজনকৈ কৰ্মচাৰীকো গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰা কৰ্মচাৰী দুজন ক্ৰমে শশাংক শইকীয়া আৰু ত্ৰিদীপ শৰ্মা জালুকবাৰীত অভিযান চলাই নিজ গৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এপিডিচিএলৰ অধ্যক্ষ অএছডি দীপাংকৰ দিহিঙীয়া শশাংক শইকীয়াক লংকেশ্বৰ স্থিত বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে ত্ৰিদীপ শৰ্মাক বিশ্ববিদ্যালয়ৰ অতিথিশালাৰ 6 নং কোঠাৰ পৰা গ্ৰেপ্তাৰ কৰিছে অভিযানকাৰী দলটোৱে উল্লেখযোগ্য যে 2019 চনতে সম্পন্ন হোৱা এপিডিচিএলৰ 1600 ফিল্ড এছিষ্টেণ্ট পদৰ পৰীক্ষাৰ ঘোষণা নোহোৱাকৈ আছিল ফলাফল একাধিক বিতৰ্কৰে সাঙুৰ খাই পৰিছিল এই পৰীক্ষা পৰৱৰ্তী সময়ত শেহতীয়াকৈ পৰীক্ষা বহি নিৰীক্ষকৰ দায়িত্ব দিয়া হৈছিল গুৱাহাটী বিশ্ববিদ্যালয়ক কিন্তু ফলাফল ঘোষণাৰ প্ৰাক মুহূৰ্তত দুজনকৈ কৰ্মচাৰী চি এফ ভিজিলেন্সৰ দ্বাৰা গ্ৰেপ্তাৰ হোৱা ঘটনাই বিশেষ তাৎপৰ্য বহন কৰিছে আৰু ইতিমধ্যেই এ পি ডি চি এলৰ চি জি এম আতাউৰ ৰহমান পলাতক হৈ আছে আতাউৰ ৰহমানক বিচাৰি ইতিমধ্যে মুখ্যমন্ত্ৰী ততাৰকী কোষে অভিযান আৰম্ভ কৰিছে আৰু দেখিবলৈ পোৱা গৈছে যে 2019 চনতে সংঘটিত হৈছিল এই কেলেংকাৰী 2019 বৰ্ষত এই পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল 1600কৈ পদৰ আছিলে পৰীক্ষা কিন্তু শেহতীয়াকৈ পোহৰলৈ আহিছে যে পৰীক্ষাত যথেষ্ট কেলেংকাৰী ঘটনা সংঘটিত হৈছিল য'ত ইতিমধ্যে এ পি ডি চি এলৰ চি জি এমৰ নাম সাঙুৰ খাই পৰিছে আতাউৰ ৰহমানৰ নাম সাঙুৰ খাই পৰিছে কেলেংকাৰী ইতিমধ্যে আমি জনাইছোঁ যে চি এম ভিজিলেন্সে গুৱাহাটী মহানগৰীৰ কেইবাটাও স্থানত পৃথকে পৃথকে অভিযান চলাই 10 জনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে হাতীগাঁও লালমাটি ভেটাপাৰা ঘোঁৰামৰা জালুকবাৰীত গম পালো যে এ পি ডি চি এলৰ এটা পৰীক্ষা হৈছিলে এই পৰীক্ষাটো খেলিমেলি হৈছে খেলিমেলি হোৱাৰ কাৰণে ইয়াৰ পৰা এখেতৰ জয়ন্ত ডেকা তেখেতৰ মানে পৰীক্ষাত জড়িত থকা বুলি কৈছিলে তেখেতক লৈ যাওঁতে কি কৰিছিলে তেখেতে য'ত কাম কৰে মালিকে মানে সেই পৰীক্ষাৰ সম্পূৰ্ণ দায়িত্ব লৈছিলে কিবা সেইকাৰণে এখেতেও কাম কৰে তাতে তেখেতৰ মালিকৰ থ্ৰু দি আহি তেখেতক লৈ গৈছে কোন চনত হৈছিলে পৰীক্ষা গম পাই নেকি পৰীক্ষাটো এখেতে কোৱা মতে 1900তে হৈছিলে তাৰপিছত যাই পৰীক্ষাটো কি হ'লে নাজানো এতিয়া আৰু আপুনি নতুনকৈ অপেনিং কৰিছিলে 3 দিনতে কাম কৰিছিলে 3 দিনৰ পিছত ষ্টপ কৰিছে তাৰপিছত যাই এতিয়া আজি কি হ'ল নাজানো হঠাৎ আহি কিনে লৈ গ'ল তেখেত কোন আহিছে মানে বোলে চেম্বুলেঞ্চ কেলেংকাৰী ঘটনা সন্দৰ্ভত শেহতীয়া খবৰ জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিক আছে সমান্তৰালভাৱে আমাৰ সৈতে থাকিব আমাৰ বশিষ্ঠৰ পৰা সাংবাদিক উৎপল হালৈ ঋতিকৰ কাষলৈ প্ৰথমতে মই আহিব বিচাৰিছোঁ ঋতিক 2019 বৰ্ষৰে পৰীক্ষা 1600কৈ ফিল্ড এছিষ্টেণ্টৰ পদৰ আছিলে পৰীক্ষাটো আৰু শেহতীয়াকৈ যি তথ্য পোহৰলৈ আহিছে য'ত ইতিমধ্যে অএছডিৰ এ পি ডি চি এলৰ যিগৰাকী চি জি এম তেওঁৰ নাম পোহৰলৈ অহা পৰিলক্ষিত হৈছে আতাউৰ ৰহমান ঋতিক পিছতে পৰীক্ষাৰ যি ৰিজাল্ট সেই ৰিজাল্ট প্ৰদান কৰা হোৱা নাছিল তাৰ পিছতে ভাৰ্চুৱেল তদন্ত কৰাৰ কাৰণে দায়িত্ব দিয়া হ'ল প্ৰাথমিক তদন্ত কৰিলে প্ৰাথমিক তদন্ত ওপৰলৈ আহিছিল যে ইয়াত কিছু খেলি মেলি আছে গোটেই পৰীক্ষাটো তেতিয়া বিভাগীয় ফালৰ পৰাই হওক বা যিসকলে এই পৰীক্ষাটো হয় ৰশ্মিতা ইতিমধ্যে আমি ৰাতিপুৱাৰ ভাগৰ পৰাই নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাই গৈছোঁ সেই হয়তীয়া খবৰসমূহ যদিহে নিশাৰ ভাগত চি এম ভিজিলেন্সৰ 6টাকৈ দল প্ৰস্তুত কৰা হৈছিল আৰু 6টা দলে মহানগৰীৰ চানমাৰী ডাউন টাউন বশিষ্ঠ আৰু গুৱাহাটী ইউনিভাৰ্চিটিকে ধৰি লংকেশ্বৰত অভিযান চলাইছিলে আৰু অভিযান কালত যি অএছডি বিষয়া দীপাংকৰ দিহিঙীয়াৰ নাম উল্লেখ হৈছে আৰু দীপাংকৰ দিহিঙীয়াৰ পৰা যদি চোৱা যায় তাৰ সমান্তৰালভাৱে অন্যান্য যি নিপচম প্ৰতিষ্ঠানক এই দায়িত্ব দিয়া হৈছিলে পৰীক্ষাৰ যি ধৰণৰ ফলাফলেই হওক বা পৰীক্ষা পতাৰ কাৰণে আৰু নিপচম কোম্পানীৰ অধীনত কৰ্মৰত 7জনকৈ
নোহোৱাকৈ যুৱকক গ্ৰেপ্তাৰ কৰিছে। এই সাতজন যুৱকৰ কিন্তু চাৰিজনে হ'ল বশিষ্ঠ অঞ্চলত আছিলে আৰু তেখেতসকলৰ ঘৰ হৈছে লালমাটি, ভেটাপাৰা, ঘৰামাৰা আৰু হাতীগাঁও। এই চাৰি স্থানৰ পৰা তেখেতসকলে নিয়ন্ত্ৰণ কৰিছিলে যিহেতু নিপচম কোম্পানী তেখেতসকলৰ অধীনত, আৰু নিপচম কোম্পানীয়ে এই পৰীক্ষা পাতিছিলে ষোল্লশ যুৱক যুৱতীৰ বাবে বা যিসমূহ নিবনুৱা যুৱক যুৱতীৰ বাবে অসম চৰকাৰে নিবিদা দিছিলে। আৰু তেনে সময়তে ষোল্লশ যুৱক যুৱতীৰ পৰীক্ষা পাতিছিলে নিপচমে, আৰু তেনে সময়তে এই চাৰি যুৱকে কম্পিউটাৰ অপাৰেটৰ কৰিছিলে আৰু কম্পিউটাৰ অপাৰেট কৰাৰ সময়তে যি ধৰণৰ নম্বৰ থাকে বা উত্তৰ বহীৰ সাল সলনি কৰি দিয়াৰ কথা প্ৰাথমিক পৰ্যায়ত তেখেতসকলৰ হাতত তথ্য পাইছে। আৰু তেনে পৰ্যায়তে যি চিয়াম ভিজিলেন্সে মুখ্যমন্ত্ৰীগৰাকীৰ শূন্য সহনশীল নিৰ্দেশনাৰ পিছতে তৎপৰ হৈ পৰিছে। আৰু তেনে সময়তে প্ৰথমটো কেছ আছিলে চাইবুল ৰহমানৰ বিপৰীতে এডিচিক গ্ৰেপ্তাৰ কৰা হৈছিলে, আৰু তাৰ পৰৱৰ্তী পৰ্যায়তে যদি চোৱা যায় শদিয়াৰ পৰা ধুবুৰীলৈকে 523জনকৈ দালালক গ্ৰেপ্তাৰ কৰি এক বৃহৎ সাফল্য দেখিছিলে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে শূন্য সহনীলতাৰ এক নিৰ্দেশন দিছিলে। আৰু তাৰ পৰৱৰ্তী পৰ্যায়তে APDCLতে যি এনেধৰণৰ ঘটনা সংঘটিত হৈ আছিলে তাৰ এক জ্বলন্ত উদাহৰণ হিচাপে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যোৱাকালি যি নিৰ্দেশ দিছিলে আৰু তাৰে পৰৱৰ্তী পৰ্যায়তে OSD দীপাংকৰ দিহা গ্ৰেপ্তাৰ কৰিছিলে। আৰু যিগৰাকী APDCLৰ CGM অৰ্থাৎ মূল অভিযুক্ত আটাউ ৰহমান এই মুহূৰ্তত পলাতক হৈ আছে। কালি নিশাৰ ভাগতে CM ভিজিলেন্সৰ ছয়টা দলে আটাউ ৰহমানৰ বাসগৃহত বাসগৃহলৈ গৈছিলে আৰু কিন্তু তেওঁক বাসগৃহত নাপালে, যিহেতু গোচৰ নাম্বাৰ 4/2021 গোচৰ ৰুজু হোৱা বুলি আটাউ ৰহমানে গম পাইছিলে। আৰু তেখেত যিহেতু উচ্চপদস্থ বিষয়া, তেখেতে সকলো তথ্য নজৰত ৰাখিছিলে। গোচৰ ৰুজু হোৱাৰ কথা গম পাই তেখেতে গুৱাহাটী মহানগৰী এই মুহূৰ্তত এৰি পলায়ন কৰা বুলি আমাৰ হাতত এক সূত্ৰই জনাইছে। আৰু চিএম ভিজিলেন্সৰ লোকেও জনাইছে যে তেখেতৰ লোকেশ্যন এই মুহূৰ্তত কিন্তু গুৱাহাটী মহানগৰীত নাই। ইয়াৰ সমান্তৰালভাৱে যি আটাউ ৰহমানৰ কথা উল্লেখ হৈছে, আটাউ ৰহমান হৈছে CGM পষ্টত আছে, তাৰ বিপৰীতে যি 10জনকৈ লোক গ্ৰেপ্তাৰ কৰা হৈছে তাৰে 2জন কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছিকিউৰিটি গাৰ্ডো আছে আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ইগ্ন' বিভাগত কৰ্মৰত 2জন আছে। কিয়নো এই পৰীক্ষাৰ দায়িত্বত যদিও নিকম আছিলে, নিকমে সেই পৰীক্ষাৰ প্ৰশ্ন কাকতসমূহ বা উত্তৰ বহীসমূহ ৰাখিছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদত। আৰু তেনে সময়তে বিশ্ববিদ্যালয়ৰ চৌহদৰ পৰা প্ৰশ্ন কাকতকে ধৰি বা উত্তৰ বহি বাহিৰলৈ গৈছিলে নেকি, এনেধৰণৰ কথা এই মুহূৰ্তত পোহৰলৈ আহিছে। যিহেতু এইখন চৰকাৰেও কৈছিলে বা পূৰ্বৰ ভাৰতীয় জনতা পাৰ্টীৰ সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনেও কৈছিলে যে নিবনুৱাক সংস্থাপন দিয়া হ'ব, তেনে পৰ্যায়ত কিন্তু সৰ্বানন্দ সোণোৱাল দিনত আন এক গৃহ বিভাগৰো কিন্তু পৰীক্ষা অনুষ্ঠিত হৈছিলে। সেই বিভাগৰ পৰীক্ষাটো কিন্তু প্ৰশ্ন কাকত ফাটি লৈছিলে। সেই সময়ত কিন্তু পি কে দত্তৰ নাম সাঙুৰ হৈছিলে। তাৰ বিপৰীতে যদি চোৱা যায় এইবাৰ যি APDCLৰ ষোল্লশ যি ফিজ কালেকশ্যনৰ দায়িত্বত বা ষোল্লশ বিজুলী ভৱনৰ পৰা নিয়োজিত কৰাৰ কথা আছিলে নিবনুৱা যুৱক যুৱতী, তেনে সময়তে কিন্তু কি ছাত্ৰ ছাত্ৰী হওক বা নিবনুৱা যুৱক যুৱতীসকলৰ বাবে কিমান পৰিমাণ ধন সংগ্ৰহ কৰিছে এই মুহূৰ্তলৈ কিন্তু স্পষ্ট কথা উল্লেখ হোৱা নাই। আটাউ ৰহমানক গ্ৰেপ্তাৰ কৰাৰ পিছত সমগ্ৰ ঘটনা পোহৰলৈ আহিব। আটাউ ৰহমানে কোন প্ৰাৰ্থীৰ পৰা কিমানকৈ ধন সংগ্ৰহ কৰিছিলে পৰীক্ষাত উত্তীৰ্ণ নামত, আৰু নিপচম প্ৰতিষ্ঠানে এই যি ধৰণৰ বাহিৰৰ গোটেই বহিৰাগত প্ৰতিষ্ঠানসমূহক অসম চৰকাৰে নিবিদা দিয়া হৈছিলে যে নিপচম কমিটিৰ পৰীক্ষা পতা বা এমট্ৰনক দায়িত্ব দিয়ে, এই এমট্ৰনে যিধৰণে সুচাৰুৰূপে পৰীক্ষা অনুষ্ঠিত কৰিছে তাৰ বিপৰীতে কিন্তু নিপচমে কিন্তু যেন এই ব্যৰ্থতা তাৰ উদঙাই দিলে। যিহেতু 2019 চনতে এই কেলেংকাৰী সংঘটিত হৈছিলে, তাৰ বিপৰীতে কিন্তু 2021 চনত এই কথা পোহৰলৈ আহিছে। আৰু এতিয়া আপুনি জনাইছে যে 10জনক গ্ৰেপ্তাৰ কৰা হৈছে, সেয়া পুথি খলিহনা হে, গতিকে সমগ্ৰ অসমৰ পৰা 1600 পদ আছিল, যিহেতু সমগ্ৰ অসমৰ পৰা বহু লাখ লাখ পৰীক্ষাৰ্থী হয়তো এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু হয়তো পূৰ্বৰ দৰে দালাল নিযুক্ত কৰা হৈছিল, গতিকে সেইসমূহ স্থানতো অভিযান চলিব বা সেই এইসকল লোকক যি সোধা পোছা কৰা হ'ব সেইসকল লোকক অভিযান সোধা পোছা কৰাৰ পিছতে হয়তো পোহৰে আহিব যে আৰু কোন কোন দালালক নিযুক্ত কৰা হৈছে পৰীক্ষাৰ্থীৰ পৰা টকা লোৱা সন্দৰ্ভত, গতিকে সমগ্ৰ এক বৃহৎ চক্ৰ হয়তো জড়িত হৈ আছে এই কেলেংকাৰী আঁৰত। হয় চাওক ৰশ্মিতা, এই এটা বৃহৎ নেক্সাছ বুলি মই প্ৰথমে পৰ্যায়তে উল্লেখ কৰিছোঁ, যিহেতু আটাউ ৰহমান এজন উচ্চপদস্থ বিষয়া, তাৰ বিপৰীতে কিন্তু ছিকিউৰিটি গাৰ্ড অৰ্থাৎ যিগৰাকী একতা বাসগৃহৰ বা বাসগৃহৰ ৰক্ষক আছিলে সেই ৰক্ষকগৰাকীয়েও কিন্তু তাৰ পৰা প্ৰশ্ন কাকত বাহিৰলৈ প্ৰেৰণ কৰিছিলে বা উত্তৰ বহীত তেখেতে কেলেংকাৰী কৰিছিলে। অৰ্থাৎ যদি চোৱা যায় সৰুৰ পৰা ডাঙৰলৈকে পুথি খলিহনাই নহয় ৰৌ বৰালিও এই কেলেংকাৰীত আছে। ইয়াৰ সমান্তৰালে যদিও পুথি খলিহনা গ্ৰেপ্তাৰ কৰিছে, ৰৌ বৰালিয়ে কিন্তু তাৰ উমান প্ৰাথমিক পৰ্যায়তে পাই তেখেতে অসমৰ বাহিৰলৈ পলায়ন কৰিছে। বাবে আমি বাণিজ্যিক বিৰতি লৈছোঁ, বিৰতিৰ পিছতে পুনৰ এই সন্দৰ্ভত এই কেলেংকাৰী সন্দৰ্ভত যিহেতু বহুতো নতুন তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে, ঋতি কৌশিকৰ কাষলৈ আমি যাম, তাৰ বাবে সময় হৈছে আমি এটি আমি ঋতিকৰ কাষলৈ গৈছোঁ। ঋতিক, সমগ্ৰ ঘটনা আজি কেলেংকাৰী তথ্য পোহৰে আহিছে, আপোনাৰ হাতত কি কি খবৰ, শেহতীয়া খবৰ আহি পৰিছে ঋতিকৰ কাষলৈ আমি যাব বিচাৰিছোঁ এই মুহূৰ্তত। চাওক, মুখ্যমন্ত্ৰী বিশেষ তদাৰিকোষৰ লগত আমি কথা পাতিছিলোঁ কিছু সময় আগতে, মই আৰক্ষী অধীক্ষকগৰাকীৰ লগত কথা পাতিছিলোঁ, কৈছে যে এইখিনি আৰম্ভণি হৈছে, ইয়াৰ লগত জড়িত আৰু বহু বিষয়া কৰ্মচাৰী জড়িত আছে, যিকেইটা আউটচৰ্চ কোম্পানী আছে তাৰো বহু লোক জড়িত থকাৰ তথ্য ইতিমধ্যে লাভ কৰিছে আৰু তেওঁলোকৰ ওপৰতো তদন্ত অব্যাহত আছে। আনহাতে অকল CGM গৰাকীয়ে নহয় বা যিগৰাকী OSD APDCLৰ চেয়াৰমেনৰ OSD দীপাংকৰ দিহিঙীয়াক গ্ৰেপ্তাৰ কৰিলে, আটাউ ৰহমান CGM বৰ্তমান পলাতক আছে, তেনেধৰণে আৰু বহু বিষয়া আছে, যি বিষয়াসকলে
ধনৰ লেনদেনটো কৰিছিল, যি বিষয়াসকলে কেণ্ডিডেটসকলৰ পৰা ধন সংগ্ৰহ কৰিছিল, মাজত দালালি কৰিছিল, তেনে বহু লোক আছে আৰু সেই লোকসকলৰ ক্ষেত্ৰতো এতিয়া লাহে লাহে অভিযানসমূহ তদন্ত চলি আছে আৰু তথ্য প্ৰমাণ পোৱাৰ লগে লগে তেওঁলোককো গ্ৰেপ্তাৰ কৰিব। ইতিমধ্যে 10 জনক গ্ৰেপ্তাৰ কৰিছে আৰু আজি যিহেতু বন্ধ আছে, বিশেষ আদালত আজি বন্ধ আছে, তাৰ কাৰণে আজি দিনৰ 2 বজাৰ পিছত আটাই 10 জনকে তেওঁলোকে CGM আদালতত হাজিৰ কৰাব আৰু আদালতক ফালৰ পৰা তেওঁলোকক যাতে আদালতে আজিৰ দিনটোত বেইল জামিন বা নিদিয়ে তাৰ কাৰণে তেওঁলোকে অনুৰোধ জনাব। আৰু এই গোটেই বিষয়টো সোমবাৰে বিশেষ আদালতত মুখ্যমন্ত্ৰী বিশেষ তদাৰকী কোষে এই আন 10 জনক তেওঁলোকে পুনৰবাৰ হাজিৰ কৰাব। আজি 2 বজাৰ পিছত CGM আদালতত হাজিৰ কৰাব আৰু তেওঁলোকে আজিও 5 দিনৰ জিম্মা বিচাৰিব যাতে তেওঁলোকৰ পৰা সবিশেষ তথ্য জেৰাত উদঘাটন কৰিব পাৰে। আৰু এই গোটেই বিষয়টো 19ৰ পৰা চৰ্চাত আছিল, বহু প্ৰত্যাশী আছিল, লাখ লাখ লোকে পৰীক্ষাত অৱতীৰ্ণ হৈছিল যিসকল এই পদৰ কাৰণে, আৰু তেওঁলোকৰ ক্ষেত্ৰত অভিযোগ উত্থাপন হৈ আছিল যে তেওঁলোকে ধনৰ বিনিময়ত এই গোটেই যি কেলেংকাৰী সেই কেলেংকাৰী সংঘটিত হৈছিল। ইয়াত অভিযোগ আহিছিল সেই যি প্ৰাক্তন যি মুখ্য সচিব পিপাৰ চিনিয়া, তেওঁৰ নামো ইয়াত অভিযোগত আহিছিল। বহুতে অভিযোগ কৰিছিল যে তেওঁ প্ৰত্যক্ষভাৱে জড়িত আছে, কিন্তু এই ক্ষেত্ৰত বৰ্তমান সময়লৈকে কোনো তথ্য আমি জানিব পৰা নাই। কিন্তু তেওঁৰ ওপৰতো আঙুলি উঠিছিল, বৰ্তমানো তেওঁ APDCLৰ লগত জড়িত হৈ আছে আৰু তেওঁৰে OSD দীপাংকৰ দিহিঙাক ইতিমধ্যে গ্ৰেপ্তাৰো কৰিছে। আৰু সমানভাৱে আতাৰ ৰহমান, যিগৰাকী মূল অভিযুক্ত বুলি অভিযোগ উত্থাপন হৈছে যে যিগৰাকী CGM আছিল তেওঁকো অভিযান তেওঁকো বিচাৰি অভিযান অব্যাহত ৰাখিছে, গতিকে তেওঁৰ ঘৰসমূহত তালাচী হয়তো চলোৱাৰ সম্ভাৱনা থাকিব পাৰে ঋতিক আজিৰ দিনটোত। আজিৰ দিনটোত বৰ্তমানলৈকে নাই, যিহেতু তেওঁলোক আতাউৰ ৰহমানৰ যিখিনি জ্ঞাত ঘৰৰ যি এড্ৰেছ, সেই এড্ৰেছত কালি নিশাই CM ভিজিলেন্স হওক বা স্থানীয় থানাৰ লগত লৈ ঘৰসমূহত অভিযান চলাইছিল আৰু তাত তেওঁৰ কোনো সম্ভেদ পোৱা নাছিল। আৰু সন্দেহ কৰা হৈছে যে এই CM ভিজিলেন্সে যেতিয়া তদন্ত আৰম্ভ কৰিছিল, গুৱাহাটী ইউনিভাৰ্চিটিত গৈ 2 বাৰকে তেওঁলোকে অনুসন্ধান কৰিছিল, APDCLত তেওঁলোকে কেইবাবাৰো গৈ অনুসন্ধান কৰিছিল, তাৰপিছতেই এই তথ্য তেওঁ পোৱাৰ পিছতে তেওঁ জানিছিল যে তেওঁৰ যি জালখন আছে বা আৰক্ষীৰ সেই জালখন চমু চাপি আহিছে আৰু তেওঁ যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে। আৰু তাৰ কাৰণে হয়তো এতিয়া ঘৰত তেওঁ বিচাৰি পোৱা নগ'ল, তেওঁ ইয়াৰ পৰা আত্মগোপন কৰি আছে। আৰু আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে আত্মগোপন কৰি থাকিব, কিন্তু তেওঁক য'তেই নাথাকক কিয় তেওঁ বিচাৰি অনা হ'ব আৰু আইনৰ যি ব্যৱস্থা সেই আইনী ব্যৱস্থা তেওঁৰ বিৰুদ্ধে গ্ৰহণ কৰা হ'ব। নিশ্চয় কৰি দিয়ক, ধন্যবাদ জনাইছোঁ আমি উৎপললৈ, ধন্যবাদ জনাইছোঁ। আৰু সমগ্ৰ ঘটনা সন্দৰ্ভৰ শেহতীয়া খবৰ আমি দি যাম, তাৰ পূৰ্বে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ।